সেই বিশ্বনাথ কলেজৰ যি পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰত আৰু আজি যিহেতু চতুৰ্থ বৰ্গৰ পদৰ অন্তিমটো পৰীক্ষা অনুষ্ঠিত হ'ব আৰু আজিও দেখা গৈছে যে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে তন্ন তন্নকৈ যিসকল পৰীক্ষাৰ্থী আহিছে পৰীক্ষাৰ্থীসকলক পৰীক্ষা কৰা হৈছে যাতে তেওঁলোকে কোনো ধৰণৰ সামগ্ৰী কেৱল কলমটোৰ বাদে বাকীসকল বাকী কোনো ধৰণৰ সামগ্ৰী তেওঁলোকে যাতে নিব নোৱাৰে কাৰণ যদি অন্য সামগ্ৰী লৈ যায় তেতিয়াহ'লে ইয়াত অসৎ উপায় অৱলম্বন কৰাৰ যথেষ্ট সম্ভাৱনা থাকে আৰু তাৰ বাবে এইদৰে দেখা গৈছে যে আৰক্ষীয়ে তন্ন তন্নকৈ প্ৰতিগৰাকী পৰীক্ষাৰ্থীক তেওঁলোকে এইদৰে তেওঁলোকে পৰীক্ষা কৰা পৰিলক্ষিত হৈছে আৰু স্বচ্ছ আৰু নিকাভাৱে যাতে পৰীক্ষা অনুষ্ঠিত হয় এই স্বচ্ছ আৰু নিকাভাৱে পৰীক্ষা অনুষ্ঠিত কৰাৰ কাৰণে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে তাৰ পাছত শান্তনুৱে দেখুৱাইছে যে প্ৰতিজন পৰীক্ষাৰ্থীক কিদৰে পৰীক্ষা কৰা হৈছে যাতে পৰীক্ষা গৃহৰ ভিতৰলৈ তেওঁলোকে যিসমূহ সামগ্ৰী বন্ধ কৰা হৈছে নিবৰ কাৰণে যিসমূহ বাৰণ কৰা হৈছে সেই সামগ্ৰীসমূহ যাতে নিব নোৱাৰে কোনো এজন পৰীক্ষাৰ্থীয়ে তাৰ কাৰণে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে এয়া দেখুৱাইছোঁ বিশ্বনাথ মহাবিদ্যালয়ৰ সন্মুখৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ জোতাৰ ভিতৰতো যাতে একো নিব নোৱাৰে তাৰ কাৰণে এইদৰে এজন আৰক্ষীয়ে জোতাও পৰীক্ষা কৰা পৰিলক্ষিত হৈছে এয়া আজি যিহেতু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ পদৰ অন্তিমটো পৰীক্ষা আৰু সেই অন্তিমটো পৰীক্ষাও যাতে স্বচ্ছ আৰু নিকা হয় তাৰ কাৰণে এইদৰে দেখা গৈছে আৰক্ষীয়ে তেওঁলোকক পৰীক্ষা কৰিছে মই বিশ্বনাথৰ উপ আৰক্ষী অধীক্ষক আছে জয়ন্ত বৰুৱা ছাৰ ছাৰৰ পৰা মই জানিব বিচাৰিম যে কেনে পদক্ষেপ আপোনালোকে আজি গ্ৰহণ কৰিছে আমাৰ যিটো গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ এক্সামৰ যিটো চলি আছিলে আজি আমাৰ অন্তিম দিন তো ছিকিউৰিটি ফালৰ পৰা আমাৰ বিশ্বনাথ আৰক্ষীৰ তৰফৰ পৰা সম্পূৰ্ণ ব্যৱস্থা লোৱা হৈছে কোনো ধৰণৰ যাতে প্ৰহিবিটেড আইটেমছ লৈ যাব নোৱাৰে তাৰ কাৰণে আমাৰ তন্ন তন্নকৈ আমাৰ ফ্ৰিস্কিং কৰা হৈছে গতিকে সেইখিনি আমাৰ কলমে কৰি গৈ আছে ইয়াত কিমান আছে ইয়াত 700 কেণ্ডিডেট আছিল শ্বেডুল কেণ্ডিডেট কিন্তু দেখা গৈছে যে এতিয়ালৈকে প্ৰায় 400 কেণ্ডিডেট এণ্ট্ৰি হৈছে সময় আছে আমাৰ 10:20 আমাৰ টাইম থাকিব এঙাৰ পাছত শান্তনুৱে দেখুৱাইছে এয়া বিশ্বনাথ মহাবিদ্যালয় সন্মুখৰ পৰিৱেশ আৰু প্ৰতিগৰাকী যি পৰীক্ষাৰ্থী আহিছে পৰীক্ষাৰ্থীসকলক আৰক্ষীয়ে তেওঁলোকক একোটাকৈ চকলেট দিয়া পৰিলক্ষিত হৈছে মই দেখুৱাম সেই দৃশ্য এয়া হাতত চকলেট লৈ এইদৰে হাতত চকলেট লৈ এয়া দেখা গৈছে যে আৰক্ষীৰ লোক ৰৈ আছে আৰু যিসকল পৰীক্ষাৰ্থী তালাচ তেওঁলোকৰ পৰীক্ষা কৰা অন্তত এইদৰে দেখা গৈছে একোটাকৈ তেওঁলোকক চকলেট দিয়া হৈছে আৰু এয়া দেখুৱাইছোঁ বিশ্বনাথৰ পৰিৱেশ আপোনালোকে চকলেট দিয়া দেখা হয় মানে আমি এটা গুডউইল জেষ্টাৰ হিচাপে আৰু পৰীক্ষাৰ্থীসকলক উৎসাহ দিবৰ কাৰণে আৰু এটা ফ্ৰেণ্ডলি টাৰ্মছত যাতে গোটেইখিনি চেকিংখিনি হৈ যায় তাৰ কাৰণে আমি আৰক্ষী বিভাগৰ ফালৰ পৰা তেওঁলোকক এটাকে চকলেট দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু পৰীক্ষাৰ্থী আছে আমি তেওঁলোকৰ পৰা তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম এয়া কাৰ পাছত শান্তনুৱে দেখুৱাইছে যে এয়া হৈছে বিশ্বনাথ মহাবিদ্যালয় পৰিৱেশ আৰু এজন পৰীক্ষাৰ্থী আছে আমি তেওঁৰ পৰা জানিব বিচাৰিম যে আপোনালোকক যি আজি পৰীক্ষা আপোনালোকে দিব কিমান আশা লৈ আহিছে আশাটো সদায় সম্পূৰ্ণই থাকে তাকে চাওঁ কি হয় কেনেকুৱা দেখিছে নিৰাপত্তা নাই সম্পূৰ্ণ সুন্দৰ হৈছে আপোনাকো তন্ন তন্নকৈ হয় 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 পৰীক্ষা কৰা হৈছে বেয়া পাইছে নাই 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 নিশ্চয় কেমেৰাত শান্তনুৱে দেখুৱাইছে এয়া বিশ্বনাথ মহাবিদ্যালয়ৰ পৰিৱেশ আৰু মই যথেষ্ট সংখ্যক লোক আছে আমি তেওঁলোকৰ লগত কথা পাতি পৰীক্ষা দিবলৈ আহিছে হেমন্ত শইকীয়া আপোনাক ধন্যবাদ জনাইছোঁ এয়া আছিলে বিশ্বনাথ মহাবিদ্যালয়ৰ পৰিৱেশ আৰু আমি এইবাৰ চাবলৈ বিচাৰিছোঁ গোলাঘাটলৈ গোলাঘাটৰ পৰিৱেশ আমাক দেখুৱাব দীপক হাজৰিকাই আমাৰ সাংবাদিক দীপক হাজৰিকা আছে আমাৰ লগত পোনপটীয়া সম্প্ৰচাৰত দীপক আপুনি কোনটো পৰীক্ষা কেন্দ্ৰত উপস্থিত আছে আৰু কি ধৰণৰ পৰীক্ষা পৰীক্ষাৰ্থীসকলৰ মাজত কি ধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে দীপক নিশ্চিতভাৱে মঞ্জুশ্ৰী আজি যিহেতু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনৰ আজি সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়াৰ আজি অন্তিমটো দিন আৰু মই বৰ্তমান উপস্থিত আছোঁ গোলাঘাট যি দেৱৰাজ মহাবিদ্যালয়ত আৰু দেৱৰাজ মহাবিদ্যালয়ত ইতিমধ্যে আজি অসম চৰকাৰৰ যি সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়াৰ আজি অন্তিমটো দিনৰ যি শেষ পৰীক্ষা এই শেষ পৰীক্ষা চতুৰ্থ পদৰ প্ৰাৰ্থীসকল ইতিমধ্যে পৰীক্ষা কেন্দ্ৰটোত আহি উপস্থিত হৈছে আৰু সম্পূৰ্ণ এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব যে মঞ্জুশ্ৰী যিহেতু আজি যিহেতু শেষ পৰীক্ষা আৰু ইতিমধ্যে
গোলাঘাট জিলাৰ যি আৰক্ষী অধীক্ষকগৰাকীয়ে ইতিমধ্যে সম্পূৰ্ণ দিশ আৰু খন্তে সময়ৰ আগতে সম্পূৰ্ণ পৰ্যবেক্ষণ কৰিছে। সম্পূৰ্ণ নিৰাপত্তা বেষ্টনীৰ মাজত আজি যাতে পৰীক্ষাটো সুন্দৰভাৱে হৈ যায় তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু আমি দেখাইছোঁ পৰা পৰিৱেশ, যিহেতু ডি আৰ কলেজত ইতিমধ্যে প্ৰায় 500 প্ৰাৰ্থীয়ে ইতিমধ্যে আজি এই পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হ'ব। আৰু সামগ্ৰিক পৰিৱেশ দেখাইছে আমি কেমেৰা পাৰ্চন প্ৰশান্তই। প্ৰশান্তই নিউজ লাইভৰ দৰ্শকসকলক দেখাইছে আজি যিহেতু অসম চৰকাৰৰ যি সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়াৰ অন্তিমটো দিন, আৰু এই অন্তিমটো দিনত 500 প্ৰাৰ্থীয়ে আজি এই পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হৈছে। আৰু সকলোৱে আশা প্ৰকাশ কৰিছে যিহেতু স্বচ্ছ আৰু নিকা মাধ্যমেৰে যিহেতু আজি পৰীক্ষা কেন্দ্ৰত পৰীক্ষা বহিবলৈ সকলোৱে আশা প্ৰকাশ কৰিছে। আৰু এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু পুলিচ প্ৰশাসনে ইতিমধ্যে জানিবলৈ দিছে যে আমাক যি পৰীক্ষা কেন্দ্ৰৰ ওচৰলৈ যাবলৈ আমাক ইতিমধ্যে বাধা প্ৰদান কৰিছে, যিহেতু আজি ইণ্টাৰনেট সেৱা সম্পূৰ্ণৰূপে খোলা আছে। যিহেতু যোৱা দুটা পৰীক্ষা অনুষ্ঠিত হৈছিল সম্পূৰ্ণ ইণ্টাৰনেট বন্ধ হৈছিল, আৰু ইতিমধ্যে পুলিচ প্ৰশাসনে সম্পূৰ্ণ নিৰাপত্তা বেষ্টনীৰ মাজত ইতিমধ্যে এই পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু প্ৰাৰ্থীসকল আহি আছে, আৰু মই সামগ্ৰিক পৰিৱেশ দেখাইছোঁ প্ৰাৰ্থীসকলৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম। যথেষ্ট প্ৰাৰ্থী আহিছে, আপুনি পৰীক্ষাত বহিব আজি, কি ক'ব? প্ৰথমতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আজি পৰীক্ষাত আপোনালোকে অৱতীৰ্ণ হ'ব, কেনেধৰণে আশা কৰিছে? আশা কৰিছোঁ এতিয়া পঢ়ি মেলিতো আহিছোঁ, তাৰপিছত চাওঁ এতিয়া চৰকাৰৰ কি হেৰি হয়। আৰু যিহেতু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিছে, সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া, কি ক'ব? তেওঁ নিকাকেতো কৰিম বুলি কৈছে, নিকা হৈ আছে, ফালে আৰু চাওঁ লাকে কিমান ফেভাৰ কৰে আৰু এক্সামখন কেনেকুৱা হয়। নিজেতো পঢ়ি মেলি আহিছোঁ আৰু তাৰ ওপৰতে হেৰি থাকিলে। আৰু সম্পূৰ্ণ নিকাভাৱে আপোনালোকে ৰিজাল্ট আপোনালোকে আশা কৰে? হয় হয়, আমি সম্পূৰ্ণভাৱে নিকা ৰিজাল্টটো আশা কৰিছোঁ যে সম্পূৰ্ণভাৱে নিকা হওক, স্বচ্ছভাৱে মানে সকলোৱে মানে পাওক। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে প্ৰাৰ্থীসকলে ইতিমধ্যে যথেষ্ট আশা প্ৰকাশ কৰি ইয়াত উপস্থিত হৈছেহি, আৰু যথেষ্ট প্ৰাৰ্থী ইতিমধ্যে আহি আছে। মই পূৰ্বতে উল্লেখ কৰিছোঁ যে 500 প্ৰাৰ্থীয়ে আজি এই পৰীক্ষাত অৱতীৰ্ণ হ'ব, আৰু যথেষ্ট প্ৰাৰ্থী আহিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব? আজি যিহেতু পৰীক্ষাত কেন্দ্ৰলৈ আপোনালোকে আহিছে, যথেষ্ট আশাৰ লৈ আহিছে, কি ক'ব? কেনেকুৱা দিব আহিছোঁ, তাকে কি হয় চাওঁ, যদি আৰু ৰিজাল্টটো ভাল হয় তেতিয়াহ'লে নিশ্চয় চাকৰি এটা পাম বুলি আশা থাকিলে। ক'ৰ পৰা আহিছে? মই বোকাখাটৰ পৰা আহিছোঁ। বোকাখাটৰ পৰা আহিছে, যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে কৈছে যে স্বচ্ছ আৰু নিকা মাধ্যমেৰে এই পৰীক্ষা অনুষ্ঠিত হ'ব, কি ক'ব? বৰ্তমানলৈকেতো হৈ আহিছে, আগৰ পৰীক্ষাখিনি ভালকৈ হৈ গ'ল, এইটো যেন ভালকৈ হৈ যায় তাকে আশা ৰাখিলোঁ। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে সকলোৱে আশা প্ৰকাশ কৰিছে যে স্বচ্ছ আৰু নিকা মাধ্যমে আৰু এগৰাকী প্ৰাৰ্থী আহিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰথমতে শুভেচ্ছা জনাইছোঁ, যিহেতু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনৰ সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া, কি ক'ব? আজি যিহেতু আপোনাৰ অন্তিমটো দিন, আপোনালোকে পৰীক্ষা দিবলৈ আহিছে। হয়, চৰকাৰে এতিয়া নিকাভাৱে কৰিছে, আমি আশাবাদী নিকাভাৱে হ'ব বুলি, সেয়াই আৰু। যথেষ্ট আশা লৈ আহিছে আপুনি? যথেষ্ট আশা লৈ আহিছে, কি ক'ব? আৰু এগৰাকী প্ৰাৰ্থী আহিছে, কি ক'ব? কেনেধৰণে আপোনালোকে আজি পৰীক্ষা অৱতীৰ্ণ হ'ব? মই পৰীক্ষাটো দিবলৈ আহিছোঁ, মানে মোৰ কমাৰ্চ কলেজ আছে, দেৰি হৈছে মানে। নিশ্চিতভাৱে শুভেচ্ছা জনালোঁ। ইতিমধ্যে আমি দেখাইছোঁ পুৱাৰ পৰিৱেশ, যিহেতু ডি আৰ কলেজত ইতিমধ্যে যথেষ্ট প্ৰাৰ্থী আহি উপস্থিত হৈছে, আৰু সম্পূৰ্ণ নিৰাপত্তা বেষ্টনীৰ মাজত আজি পৰীক্ষা অনুষ্ঠিত হ'ব। আমি কেমেৰা পাৰ্চন প্ৰশান্ত দেখাইছে সামগ্ৰিক পৰিৱেশ। গোলাঘাট যি পুলিচ প্ৰশাসন, সম্পূৰ্ণ পুলিচ প্ৰশাসন ইয়াত উঠি আহিছে, আৰু সম্পূৰ্ণভাৱে যি নিকা আৰু স্বচ্ছৰ মাধ্যমেৰে ইয়াত পৰীক্ষা অনুষ্ঠিত কৰিবৰ ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু আমি দেখাইছোঁ যে হয়, দীপক হাজৰিকা, আপোনাক ধন্যবাদ জনাইছোঁ।